নমস্কার বন্ধু বান্ধৱী সকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছো। আজি 90 বছৰ পাছত দেখিব লক্ষী পূৰ্ণিমাৰ জোন। এই চাৰি ৰাশিয়ে ৰজাৰ দৰে জীৱন অতিবাহিত কৰিব। বন্ধু বান্ধৱীসকল, হিন্দু ধৰ্মত পূৰ্ণিমা তিথিৰ বিশেষ মহত্ব আছে, কিন্তু আহিন মাহৰ লক্ষ্মী পূৰ্ণিমা বা শৰৎ পূৰ্ণিমাৰ মহত্ব আৰু অধিক বৃদ্ধি পায়, কিয়নো এই পূৰ্ণিমাক বছৰৰ সৰ্বশ্ৰেষ্ঠ পূৰ্ণিমা বুলি কোৱা হয়। এই শৰৎ পূৰ্ণিমাতেই ধন ঐশ্বৰ্যৰ দেৱী মহালক্ষ্মীৰ পূজা কৰা হয়। জ্যোতিষ শাস্ত্ৰ অনুসৰি এইদিনা 90 বছৰৰ পাছত বহুতো শুভ সংযোগৰ নিৰ্মাণ ঘটিছে। এইদিনা সূৰ্য, বুধ আৰু শুক্ৰ একে ৰাশি অৰ্থাৎ কন্যা ৰাশিত থাকিব, যাৰ বাবে বুধাদিত্য যোগ আৰু লক্ষ্মীনাৰায়ণৰ যোগ নিৰ্মাণ হৈছে। এই সকলো শুভ সংযোগৰ প্ৰভাৱ প্ৰত্যেক ৰাশিৰ ওপৰতে পৰিব যদিও কেইটামান ৰাশিৰ বাবে বিশেষ হ'ব। আজিৰে পৰা এওঁলোকৰ জীৱন সম্পূৰ্ণৰূপে সলনি হ'ব। আজিৰ এই ভিডিঅ'ত সেই ভাগ্যশালী ৰাশিকেইটাৰ বিষয়ে ক'ম, লগতে এই ৰাশিৰ জাতক জাতিকাৰ কি কি লাভ হ'ব সেয়াও ক'ম। যদিহে ভিডিঅ'টো চাই ভাল লাগে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমে চাব পাৰে। তেনেহ'লে পলম নকৰি জানি লওঁ আহক এই ৰাশিৰ কি কি লাভ হ'ব। লক্ষী পূৰ্ণিমাৰে পৰা এই ৰাশিৰ জাতক জাতিকাৰ জীৱন সম্পূৰ্ণৰূপে সলনি হ'ব। আপোনাৰ জীৱনলৈ সুখ সমৃদ্ধিৰ আগমন হ'ব। এই সময়ছোৱাত আপোনাক ভাগ্যই সম্পূৰ্ণ লগ দিব। মা লক্ষ্মীৰ কৃপাত আপোনাৰ সকলো আধৰুৱা কাম সম্পূৰ্ণ হোৱাৰ দিশে। যিহেতু এই সময়ছোৱাত ধনযোগৰ নিৰ্মাণ হৈছে, সেয়েহে হঠাৎ ধন প্ৰাপ্তিৰো সম্ভাৱনা আছে। ধনৰ অভাৱত আপোনাৰ কোনো কাম আধৰুৱা হৈ নাথাকে। এই সময়ছোৱাত আপুনি এনে কিছুমান সুযোগ সুবিধা পাব যি আপোনাক বহুদূৰ আগুৱাই লৈ যাব। সমাজত মান সন্মান বাঢ়িব, লগতে উচ্চ অধিকাৰীৰ সহযোগ পাব। আৰ্থিক স্থিতি মজবুত হ'ব। এই সময়ছোৱাত আপোনাৰ আত্মবিশ্বাস যথেষ্ট বাঢ়িব। শত্ৰুৰ পৰাও বিজয় লাভ কৰিব পাৰিব। এই ৰাশিৰ জাতক জাতিকাৰ যিসকলে ব্যৱসায় কৰে তেওঁলোকে ব্যৱসায়ত বিস্তাৰ দেখা পাব। চাকৰিয়ালসকলৰ পদোন্নতিৰ যুগ। এই ৰাশিৰ জাতক জাতিকাৰ যিসকলে চৰকাৰী চাকৰি বিচাৰি আছে তেওঁলোকে চাকৰি পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। এই সময়ছোৱাত আপুনি সকলো ধৰণৰ ভৌতিক সুখ লাভ কৰিব। ঘৰলৈ সুশান্তি আহিব। ঘৰত কোনো মাংগলিক অনুষ্ঠান হোৱাৰ সম্ভাৱনা আছে। এই সময়ছোৱাত আপোনাৰ এনে কোনো কাম যি বহুদিনৰ পৰা বহু চেষ্টা কৰাৰ পাছতো সফল হ'ব পৰা নাছিল, তেনে কামো সফলতাৰে পূৰ্ণ হোৱা দেখা পাব। এই ৰাশিৰ জাতক জাতিকাৰ দাম্পত্য জীৱন সুখৰ হ'ব আৰু এই ৰাশিৰ যিসকল প্ৰেমৰ সম্বন্ধত আছে তেওঁলোকৰ সম্বন্ধ আৰু অধিক মজবুত হ'ব। এই সম্বন্ধক স্থায়ী ৰূপ দিব পাৰিব। মুঠৰ ওপৰত মা লক্ষ্মীৰ কৃপাত আপুনি সকলো ক্ষেত্ৰতে সফলতা লাভ কৰিব। কেৱল মাত্ৰ যিকোনো কাম আৰম্ভ কৰাৰ আগতে এবাৰ হ'লেও মা লক্ষ্মীক স্মৰণ কৰিব। লগতে এই সময়ছোৱাত কাৰোৰে লগত তৰ্ক বা বাদ বিবাদত লিপ্ত নহ'ব আৰু কথা কওঁতে অলপ সাৱধান হ'ব। এতিয়া জানো আহক সেই ভাগ্যশালী ৰাশিকেইটাৰ বিষয়ে। প্ৰথমটো ৰাশি হৈছে কন্যা ৰাশি, মেষ ৰাশি, কুম্ভ ৰাশি আৰু তুলা ৰাশি। বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টো চাই ভাল লাগিল কমেণ্টত শুদ্ধ মনে লিখিব জয় মা লক্ষ্মী। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।